রাজ্য জুড়ে দুর্গাপূজার এক উখল মাখল পরিবেশ আর এই মুহূর্তত মই উপস্থিত আছো গোয়ালপাড়া জেলার রাভা জনজাতীয় গাঁও যে মাকৃত এই মাকৃত আটক ধুনিয়াকৈ সজাই পরাই তুলিছে যে দুর্গামার মৃন্ময় মূর্তি রাভাসকলৰ যে সাজপার এই সাজপার পরিধান করে পেলায় রাইজক আকর্ষিত করার চেষ্টা করেছে নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক পোনে পোনে দেখুৱাই আছে ধৰণৰ যে মাকৃ অঞ্চলৰ দৃশ্য দেখুৱাই আছে দুর্গামার যে মৃন্ময় মূর্তি এই দুর্গামার মৃন্ময় মূর্তি রাভাসকলে পরিধান করা যে রাভা মহিলাসকলে পরিধান করা যে সাজ পোশাক যে রিফান যে পাজার আর যে গণেশ সরস্বতী কার্তিক লক্ষ্মী তেওঁক দেখা গৈছে যে রাভা জনজাতীয় যে সাজপাৰ ইতিমধ্যে পরিধান করাইছে আর কার্তিকক দেখিবলৈ পোৱা গৈছে যে রাভাসকলৰ পুৰুষসকলে ব্যৱহাৰ কৰা রাভা গামোচা পাজার আর যে গণেশক ইতিমধ্যে দেখিবলৈ পোৱা গৈছে রাভাসকলৰ পুৰুষসকলে ব্যৱহাৰ কৰা যে রাভা গামোচা পাজার লক্ষ্মীক সরস্বতীক ইতিমধ্যে যে মহিলাসকলে ব্যৱহাৰ কৰা যে রিফান এই রিফান পরিধান কৰি পেলাই ৰাইজক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে আৰু গোৱালপাৰা জিলাৰ প্ৰতিটো দুৰ্গা পূজা মণ্ডপ দেখিবলৈ পোৱা গৈছে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে কিছু বাইদ কি ক'ব আপুনি ৰাভাসকলৰ সাজ পোছাকখিনি ধৰি ৰাখিছে কিন্তু এই মাকৃ পূজা মানে কি ক'ব হয় আমাৰ ৰাভা জনজাতিৰ যি আমাৰ কৃষ্টি সংস্কৃতি আমাৰ ৰাভা পাজাৰ আজি মা দুৰ্গা দেৱীক আমি 20টা বছৰে এনেকৈ ধুনীয়া সাজত পৰিধান কৰি আহি আছোঁ আৰু খুব ভাল লাগে আমাৰ এই পূজা শান্তিপ্ৰিয় আমাৰ দুৰ্গতি মা তেওঁৰ আৰাধনাত আমাৰ সমগ্ৰ দেশৰ যি দুখ যাতনা উপায় অমংগল সকলো তেওঁৰ আশীৰ্বাদত আমাৰ দূৰ হোৱাৰ কাৰণে আমি বছৰ বছৰ ধৰি পূজা পালন কৰি আহি আছোঁ আৰু খুব ভাল লাগে সকলো মানুহ আমাৰ ৰাভা জনগোষ্ঠীবিলাক এইটো পূজাত আহি যায় আৰু সকলোৱে আনন্দ ফূৰ্তি কৰে কি ক'ব দাদা ৰাভা পূজাৰ কাৰণে খুব ধুনীয়া ভাল লাগে আৰু ধৰ অন্য জাতিয়ে আহে এইখিনি ভাল লাগে আৰু কি আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক বিশ্ব দেখুৱাই ক'লে দুৰ্গামাই যি পৰিধান কৰিছে যি ৰাভা মহিলাসকলে পৰিধান কৰা যি ৰিফান আৰু এইফালে ইফালে দেখা যায় ৰাভা মহিলাসকলেও একে ড্ৰেছ ইতিমধ্যে পৰিধান কৰি আছে আমি দেখুৱাই আছোঁ এনেধৰণৰ লোকে লোকাৰণ্য হৈ পৰিছে ৰাভা জনজাতীয় গাঁও যি মাকৃ অঞ্চল বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে আমি শিলডাঙাৰ পৰা আহিছোঁ কেনেকুৱা লাগিছে ভাল লাগিছে আমাৰ জাতিৰ কিবা মাৰ কাৰণে জাতিটোৰ আমাৰ ৰাভাৰ জাতিৰ কাপোৰ পিন্ধাৰ কাৰণে ভাল লাগছে আৰু পূজা চালে আমি লেলাত গৈছোঁ দুটনৈ লেলাত তাৰ পৰা আহিলোঁ জনজাতীয় সাজপাৰ পৰিধান কৰিছিলে দুৰ্গা মা ভাল লাগিছে তাৰ কেনেকুৱা লাগিছে দুৰ্গা মাক দেখি কেনেকুৱা লাগিছে দুৰ্গা মাক দেখি ভাল লাগিছে যিহেতু আমাৰ মাকৃত প্ৰতি বছৰে আমাৰ ৰাভাৰ সাজ পোছাৰে যিহেতু দুৰ্গা মাক আমি হেৰি অলংকৃত কৰে সাজ পাছ পিন্ধি তাৰ কাৰণে আমাৰ খুব ভাল লাগিছে দেখি আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ লোকে লোকাৰণ্য হৈ পৰিছে যে ৰাভা জনজাতীয় গাঁও যি মাকৃ অঞ্চলৰ সকলোৱে পৰিয়ালৰ সৈতে নতুন সাজ এযোৰ পিন্ধি পেলাই এনেধৰণৰ পূজা চাবলৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু প্ৰতি বছৰে দেখিবলৈ পোৱা যায় এই ৰাভা জনজাতীয় গাঁও যি মাকৃ তেনেধৰণৰ যি দুৰ্গা পূজাৰ এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় আৰু দেখিবলৈ পোৱা গৈছে আনফালে দেখিবলৈ পোৱা গৈছে যি পূজা অৰ্চনা চলি আছে ইতিমধ্যে পুৰোহিতে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু আনপিনে দেখা গৈছে সুন্দৰভাৱে এনেধৰণৰ দুৰ্গা মাৰ যি মৃন্ময় মূৰ্তি ৰাভাসকলে ব্যৱহাৰ কৰা যি সাজ পোছাক ইতিমধ্যে পৰিধান কৰিছে আৰু গোৱালপাৰা জিলাৰ প্ৰতিটো পূজা মণ্ডপত দেখিবলৈ পোৱা গৈছে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে আৰু প্ৰতিটো পূজা মণ্ডপত ৰাতিপুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ভক্তৰ লাইন নিচিনা ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক আমি দেখুৱালোঁ গোৱালপাৰা জিলাৰ যি মাতৃ অঞ্চলৰ পৰা দেখুৱালোঁ মই পুনৰ কৈছোঁ শাৰদীয় দুৰ্গা পূজাক লৈ ৰাজ্যজুৰি চলিছে উখল মাখল পৰিৱেশ আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ গোৱালপাৰা জিলাৰ মাকৃৰ যি ৰাভা জনজাতীয় গাঁও যি মাকৃ অঞ্চলৰ পৰা দেখুৱালোঁ যে দুৰ্গামাৰ মৃন্ময় মূৰ্তিত ৰাভাসকলে ব্যৱহাৰ কৰা যি সাজ পোছাক পৰিধান কৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ